আমি কি শিকিলো ষ্টার ডেল্টা ষ্টাৰ্টাৰৰ কণ্ট্ৰল ৱেৰিং, নহয় জানো? আগত আমি শিকিছিলোঁ ষ্টাৰ ডেল্টা ষ্টাৰ্টাৰৰ পাৱাৰ ৱেৰিং, ঠিক আছে? আজি ইয়াত কণ্ট্ৰল ৱেৰিঙত আমি কি কি ব্যৱহাৰ কৰিছোঁ? প্ৰথমত আমি ব্যৱহাৰ কৰিছোঁ এম পি চি বি, কি হয়, ফুল ফৰ্ম মটৰ প্ৰটেকশ্যন চাৰ্কিট ব্ৰেকাৰ। তাৰপিছত আমি ব্যৱহাৰ কৰিছোঁ ফ'ৰ প'ল কণ্টেক্টৰ, যি কণ্টেক্টৰ আমি মেইন কণ্টেক্টৰ হিচাপে ব্যৱহাৰ কৰিছোঁ। তাৰ লগত লাগি আছে আমাৰ এটা অভাৰলোড ৰিলে অ' এল আৰ, ঠিক আছে? ইয়াৰ ওপৰত লাগি আছে আমাৰ এটা টাইমাৰ। এতিয়া তাৰপিছত আমি ব্যৱহাৰ কৰিছোঁ আৰু এটা কণ্টেক্টৰ, যাক আমি বনাইছোঁ ডেল্টা কণ্টেক্টৰ। ডেল্টা কণ্টেক্টৰ ওপৰত আমি লগাইছোঁ অক্সিলাৰী কণ্টেক্ট, ঠিক আছে? অক্সিলাৰী কণ্টেক্টৰ আমি কি কি আছে ইয়াত, এনো পইণ্ট আছে, এনো পইণ্ট ডাবল ডাবল আছে আৰু এন চি পইণ্টো ডাবল ডাবল আছে ইয়াত, ঠিক আছে? ইয়াৰ কোড নাম্বাৰিং থাকে 53, 54, 61, 63, 62, 71, 72, 83 আৰু 84। এইখন হৈ গ'ল আমাৰ ডেটা কণ্টেক্টৰ। এতিয়া নেক্সট আমি বনাইছোঁ ষ্টাৰ কণ্টেক্টৰ। ষ্টাৰ কণ্টেক্টৰ কাৰণে আমি লৈছোঁ ফ'ৰ প'লৰ কণ্টেক্টৰ। ইয়াত ফ'ৰ প'ল হৈছে তোমাৰ লাইন ওৱান, লাইন টু, লাইন থ্ৰী আৰু এন অ' কণ্টেক্ট, য'ত এটেক হৈ আছে। আমাৰ এনেকৈ তোমাৰ থ্ৰী প'লৰো কণ্টেক্টৰ পোৱা যায়। থ্ৰী প'লৰ কণ্টেক্টৰবিলাকত এন অ' পইণ্ট বা এন চি পইণ্ট নাথাকে, কিন্তু ফ'ৰ প'লৰ যোনবিলাক কণ্টেক্টৰ তাত আমি এন অ' পইণ্টখন পাওঁ। আৰু লগতে এন চি কৰিবৰ কাৰণে আমাক অক্সিলাৰী কণ্টেক্টৰ আমি ব্যৱহাৰ কৰিব লাগে। এতিয়া ইয়াত আমি তিনিটা কণ্টেক্টৰ ব্যৱহাৰ কৰিছোঁ, যাৰ তিনিটাই আছে তোমাৰ ফ'ৰ প'লৰ, আৰু প্ৰতিটো কণ্টেক্টৰতে এন অ' কণ্টেক্ট লাগি আছে। আৰু লগতে এন চিৰ কাৰণে ব্যৱহাৰ কৰিছোঁ আমি অক্সিলাৰী কণ্টেক্টৰ। ইয়াত দুটা আমি লেম্প লৈছোঁ। যেতিয়া আমি পেনেলৰ এই গোটেইখিনি ছিষ্টেম এটেচ কৰিম, পেনেলত যেতিয়া আমি এখন বনাম, তেতিয়া এইবিলাক বাল্ব নালাগে তাত। তাত আহিব ইণ্ডিকেটৰ, ঠিক আছে? ইণ্ডিকেটৰ আহিব। চ' ইয়াত বুজিবৰ কাৰণে আমি হোল্ডাৰৰ সহায়ত বাল্ব লগাইছোঁ ইয়াত। তাৰপিছত আমি ব্যৱহাৰ কৰিছোঁ মেইন পুছ বটম, দুটা থাকিব, য'ত হ'ল এন অ' আৰু এন চি, দুটা পুছ বটম থাকিব এন অ' আৰু এন চি। আজি আমি ইয়াত টাইমাৰৰ সহায়ত অট'মেটিক ষ্টাৰ ডেল্টা ষ্টাৰ্টাৰ ব্যৱহাৰ কৰিছোঁ, কিন্তু আমি আগলৈ আকৌ উইদাউট টাইমাৰ মেনুৱেলি কেনেকৈ ব্যৱহাৰ কৰিব পাৰি ষ্টাৰ ডেল্টা ষ্টাৰ্টাৰ, সেইবিলাক চাম, প্ৰেক্টিকেল কৰিম লগতে, ঠিক আছে? এতিয়া এইখন অপাৰেট কেনেকৈ হ'ব সেইটো আমি প্ৰথমত চাম, ঠিক আছে? অপাৰেট কৰিবৰ কাৰণে আমি ছুইচবোৰ্ড লৈছোঁ, এটা ছুইচবোৰ্ডৰ পৰা চাপ্লাই দিছোঁ ইয়াত। এই গোটেইখিনি কণ্টেক্টৰ 240 ভল্টেজত চলিব, অপাৰেট হ'ব। ইয়াত চাবা তোমালোকে লিখা থাকিব 240, এইখিনি চোৱা 240 লিখা আছে, য'ত A1 আৰু A2 লিখা থাকিব। A1 আৰু A2ত আমি চাপ্লাই দিম ফেজ আৰু নিউট্ৰেল। নিউট্ৰেলটো আমি প্ৰতিটো কণ্টেক্টৰতে কমন থাকিব, লগতে আৰু ফেজ যোনখন, ফেজ আমি কণ্ট্ৰল ৱাইৰিঙৰ মাধ্যমত ফেজ আমি কণ্টেক্টৰত দিম, ঠিক আছে? এতিয়া এইবিলাক কণ্টেক্টৰত ইয়াত চাবা 240 লিখা আছে, মানে ইয়াত এটা ফেজ আৰু এটা নিউট্ৰেল প্ৰয়োজন হ'ব। কিন্তু কিছুমান কণ্টেক্টৰ আৰু থাকিব য'ত 440 লিখা থাকিব। ইয়াত চোৱা 415 লিখা আছে, চাইছা নহয়? ইয়াতো A1 আৰু A2 লিখা আছে, কিন্তু ইয়াত নিউট্ৰেল প্ৰয়োজন নাই। 440 সদায় ইয়াত দুটা ফেজ আমি দিব লাগিব, এইটো কথা মষ্ট ইম্পৰ্টেণ্ট, মনত ৰাখিবা। য'ত 220 লিখা থাকিব কণ্টেক্টৰত, তাত ফেজ নিউট্ৰেল দিব পাৰিম আমি, ফেজ আৰু নিউট্ৰেল। কিন্তু য'ত 440 লিখা থাকিব, তাত আমি দুটা ফেজ দিব লাগিব। অ'কে, এতিয়া আমি কানেকশ্যন কমপ্লিট কৰিলোঁ। এতিয়া ইয়াক আমি চাপ্লাই দি চাম কেনেধৰণে হ'ব। প্ৰথম যেতিয়া আমি ইয়াৰ ষ্টাৰ পুছ বটম অন কৰিম, তেতিয়া ষ্টাৰ কণ্টেক্টৰ আৰু মেইন কণ্টেক্টৰ ষ্টাৰ্ট হ'ব কিছু ছেকেণ্ডৰ কাৰণে, 5-6 ছেকেণ্ডৰ কাৰণে, ঠিক আছে? 5-6 ছেকেণ্ডৰ পাছত ষ্টাৰ কণ্টেক্টৰ অফ হৈ যাব, ডেল্টা কণ্টেক্টৰ ষ্টাৰ্ট হ'ব, কিন্তু মেইন কণ্টেক্টৰ অন থাকিব কমপ্লিট। এতিয়া ষ্টাৰ কণ্টেক্টৰটো কিয় ষ্টাৰ্ট হ'ব প্ৰথমত, কিয়নো ইয়াত প্ৰথমতে কৈছে ষ্টাৰ ডেল্টা কানেকশ্যন। মটৰ প্ৰথমত কিয় চলিব, আমাক ষ্টাৰ চলিব, ঠিক আছে? যেতিয়া ফুল স্পীডত আহিব, তেতিয়া ডেল্টা কানেকশ্যনত আমাৰ ফুল স্পীড আহিব। অ'কে,
ডিটেইলস তোমালোকৰ থিওৰিত বুজোৱা হৈছে এতিয়া সাপ্লাই দিয়া সাপ্লাই দিয়া এইখন হৈ গ'ল ইণ্ডিকেটিং লেম্প যে আমাৰ পেনেলত সাপ্লাই পাইছে অ'কে এতিয়া ইয়াৰ ষ্টাৰ পুছ বটম ইয়াৰ ষ্টাৰ পুছ বটম থাকিব এন অ' ঠিক আছে এন অ' পৰা আমি ষ্টাৰ্ট কৰিম ভালকৈ মন কৰিবা ষ্টাৰ কণ্ট্ৰেক্টৰ আৰু ডেল্টা কণ্ট্ৰেক্টৰ ষ্টাৰ্ট হ'ব দুটা ষ্টাৰ্ট হ'ল কিছু ছেকেণ্ডৰ পাছত সবাই ডেল্টা হ'ল চাইছা প্ৰথমত ষ্টাৰ কণ্ট্ৰেক্টৰ আৰু ডেল্টা কণ্ট্ৰেক্টৰ ষ্টাৰ্ট হ'ব প্ৰথমত তাৰপিছত ষ্টাৰ কণ্ট্ৰেক্টৰখন অফ হৈ পেলাই ডেল্টা কণ্ট্ৰেক্টৰখন ষ্টাৰ্ট হ'ব কিন্তু মেইন কণ্ট্ৰেক্টৰখন ষ্টাৰ্ট থাকিব এতিয়া আকৌ আমি এন চি পুছ বটম অফ কৰিলোঁ এতিয়া আকৌ এবাৰ চোৱা মন কৰিবা ষ্টাৰ কণ্ট্ৰেক্টৰ আৰু ডেল্টা কণ্ট্ৰেক্টৰ একেলগতে ষ্টাৰ্ট হ'ব ষ্টাৰ্ট হ'ল এতিয়া আহিব ডেল্টা এইটো চোৱা ডেল্টা আহিল মানে ষ্টাৰ কণ্ট্ৰেক্টৰ আমি অফ হ'ল এতিয়া ইয়াৰ টাইমাৰক হয় টাইমাৰটো ব্যৱহাৰ কৰা হৈছে অন ডিলে টাইমাৰ অ'কে টাইমাৰ আমি টাইম ছেটিং কৰিব পাৰি তিনি ছেকেণ্ড দুই ছেকেণ্ড পাঁচ ছেকেণ্ড দহ ছেকেণ্ড বাৰ ছেকেণ্ডলৈকে এই টাইমাৰৰ যোনখন টাইম ছেটিং হ'ব এইখন মটৰৰ ওপৰত ডিপেণ্ড কৰে কোনখন কি মটৰ হয় কিমান স্পীড মটৰ হয় সেই হিচাপত এতিয়া আমি ইয়াত টাইমাৰখন আৰু অলপ টাইমখন বঢ়াই দিম টাইম বঢ়াবৰ কাৰণে আমি ইয়াত চোৱা প্লাছ আৰু মাইনাছ দিছে নহয় জানো প্লাছৰ ফালে আমাক গতি কৰিব লাগিব এতিয়া চোৱা এতিয়া আমি প্ৰথমত অফ কৰি ল'ম এতিয়া আমি আকৌ অন কৰিম ডেটালৈ গ'ল নহয় জানো এতিয়া আৰু কিমান কেইছেকেণ্ডমান ফাষ্ট কৰিব লাগিব ফাষ্ট কৰাৰ কাৰণে আমি কৈছোঁ টাইমিং ছেট কৰিছোঁ দুই তিনি ছেকেণ্ডৰ কাৰণে এতিয়া চাবা লগে লগে আমাৰ ষ্টাৰ্ট হৈ পেলাই ডেল্টাত আহিব আহিলে হয় নহয় টাইমিং আমি ক'ৰ পৰা ছেট কৰিম অন ডিলে টাইমাৰৰ পৰা ঠিক আছে এতিয়া আমি অফ কৰিলোঁ এতিয়া চাবা লগে লগে তোমাৰ ষ্টাৰৰ পৰা ডেল্টাত আহিব ইণ্ডিকেটিং লাইট চাবা চালা ষ্টাৰ আৰু মেইন কণ্ট্ৰল ষ্টাৰ্ট হ'ব চাবা ষ্টাৰ্ট হ'ল লগে লগে ডেল্টাত আহিল হয় নহয় এতিয়া আমি টাইমখন বঢ়াই দিম টাইমখন বঢ়াবৰ কাৰণে কৈ যাব লাগিব মাইনাছত আহিব লাগিব টাইমখন বঢ়ালোঁ এতিয়া আমি অফ কৰি লওঁ এতিয়া আকৌ অন কৰিম অন কৰিছোঁ টাইম লাগিছে নাই টাইমখন আমি ক'ত ছেট কৰিম অন ডিলে টাইমাৰ এইখন টাইমাৰ নাম কি অন ডিলে টাইমাৰৰ পৰা বুজি পাইছা এতিয়া ইয়াত চাবা নিউট্ৰেল পইণ্টৰ আমি ইয়াৰ পৰা লৈছোঁ এম পি পি চি পিৰ পৰা এইটো আমি ব্যৱহাৰ কৰিছোঁ এতিয়া কণ্ট্ৰল ৱেৰিঙৰ কাৰণে ঠিক আছে এতিয়া নিউট্ৰেল কাৰ চোৱা চবতে এ ওৱানত লাগিছে এ টু হয় নহয় কমন হৈছে চবতে এইখন টাইমাৰৰ পৰা কমন হৈছে ইয়াৰ টাইমাৰ কমন হৈছে ইয়াত কমন হৈছে আকৌ ইণ্ডিকেটৰ জ্বলিবৰ কাৰণে আমাক কি লাগিব নিউট্ৰেল লাগিব নিউট্ৰেল চবতে কমন কিন্তু ফেজডাল আমাক ঘূৰিব কি আহিব এতিয়া ফেজডাল সদায় এখন ফেজ আমাৰ নহয় জানো নাইণ্টি ছিক্সৰ ইনপুট হৈছে হয় হৈছে নাই ইয়াত ইয়াত নাম্বাৰিং থাকিব নাইণ্টি ছিক্স নাইণ্টি ছিক্সৰ ইনপুট হ'ব নাইণ্টি ফাইভৰ পৰা আউটপুট হ'ব নাইণ্টি ফাইভৰ পৰা এইখন নহয় জানো আউটপুট হৈ ক'ত আহিছে আমাৰ এন অ' পুছ বটমত এন অ' পুছ বটমৰ পৰা আহি আকৌ এন অ' পুছ বটমৰ পৰা ইনপুটৰ পৰা আকৌ এটা আমাৰ লুপ থ'ব ক'ত এন চি পুছ বটমত নহয় জানো এতিয়া এন অ' পুছ বটমৰ আউটপুটৰ পৰা আহিব ক'ত ডেল্টা কণ্ট্ৰেক্টৰৰ এন চি পইণ্টত ইনপুটত ঠিক আছে এইখন হ'ল এতিয়া ইয়াত য'ত এন অ' পুছ বটমৰ পৰা এন চি পুছ বটমত ইনপুট হৈছিলে সেই একেলগত এটা চোৱা ইয়াৰ পৰা আকৌ এটা ক'ত যাব লুপ থৈ পেলাই ডেল্টা কণ্ট্ৰেক্টৰত এন অ' ঠিক আছে এতিয়া এইখন হৈ গ'ল এন অ' এন চি পুছ বটম ইয়াৰ এটা পইণ্ট খালী আছিলে নহয় জানো এতিয়া ইয়াৰ আউটপুটৰ পৰা যাব মেইন কণ্ট্ৰেক্টৰত এন অ' পইণ্টত ডায়েগ্ৰাম আছে ডায়েগ্ৰাম চাই পেলাই তোমালোকে বুজিব লাগিব প্ৰেক্টিছ কৰিব লাগে চবতে এইবিলাক চোৱা ডায়েগ্ৰাম ঠিক আছে এই ডায়েগ্ৰামৰ সহায়ত গোটেইখিনি আমি পেনেল ছিষ্টেমবিলাক অপাৰেট কৰিব পাৰিম আৰু ডায়েগ্ৰাম আছে এইবোৰ ডায়েগ্ৰামৰ সহায়ত এতিয়া
কিছুমান জায়গা টাইমার নাথাকিব পারে, আমি কি করব লাগিব মেনুয়ালি কেন অপারেট করব পারিম, নহয় জানো? সেই মেনুয়ালি কেন অপারেট করব পারিম তাক আমি আগন্ত দিনত আকো আমি প্র্যাকটিক্যাল করিম, ঠিক আছে? আজিলে হল, ওকে, ঠিক আছে।